15 দিনৰ পিছতে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ। ৰাজ্যৰ 5টা সমষ্টিত অনুষ্ঠিত হ'ব লগা ভোট গ্ৰহণক লৈ ব্যস্ত নিৰ্বাচন আয়োগ। ইতিমধ্যে দূৰণিবতীয়া ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰী দল। এই দৃশ্য করিমগঞ্জৰ। 26 এপ্ৰিলত হবলগীয়া ভোটগ্রহণৰ বাবে করিমগঞ্জ প্রশাসনে বুধবাৰে দূৰণিবতীয়া ভোট কেন্দ্ৰসমূহলৈ নিৰ্বাচনী কৰ্মীক প্ৰেৰণৰ ব্যৱস্থা কৰিছে। বাহনৰ বাহিৰেও কিন্তু 11টাকৈ নৌকাও আছে। কিছুখিনি ঠাইত কিছু ভোট কেন্দ্ৰত যাবলৈ হলে নৌকাৰ প্ৰয়োজন হ'ব, যাৰ বাবে 11টা নৌকাও সাজু ৰখা হৈছে। করিমগঞ্জ আসনৰ 1660টা ভোটগ্রহণ কেন্দ্ৰত কৰ্মী পঠাবলৈ করিমগঞ্জ আৰু হাইলাকান্দি প্ৰশাসনে বিভিন্ন খেলপথাৰত এইদৰে সাজু কৰিছে বাহন। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হবলগীয়া ডিফু লোকসভা সমষ্টিটো একেই ব্যস্ততা। ডিফু লোকসভা সমষ্টিৰ মুঠ 1217টা ভোট কেন্দ্ৰৰ ভিতৰত বুধবাৰে 201টা কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল। আমি গোটেই ব্যৱস্থাখিনি কৰিছোঁ যাতে সুকলমে তেওঁলোকে নিজৰ নিজৰ গন্তব্যস্থানত গৈ পাব পাৰে, আৰু যি আমাৰ পলিং ষ্টেচন আছে তাতো গোটেইখিনি ব্যৱস্থা কৰা হৈছে, তেওঁলোকে ভালকৈ থকা মেলা ব্যৱস্থা। আনহাতে বুকাজান বিধানসভা সমষ্টিৰ অন্তৰ্গত দূৰণিবতীয়া 25টা ভোটগ্ৰহণ কেন্দ্ৰলৈ পুৱাৰ ভাগত ৰাওনা হৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। বুকাজান স্থিত ষ্ট্ৰং ৰুমৰ পৰা ভোটিং মেচিন আৰু ভোটগ্ৰহণৰ বাবে লাগতিয়াল সামগ্ৰীসমূহ লৈ নিজ নিজ কৰ্তব্যস্থলীলৈ নিৰাপত্তাৰক্ষীৰ সৈতে ৰাওনা হৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। বাকী থকা 178টা ভোটগ্ৰহণ কেন্দ্ৰলৈ বৃহস্পতিবাৰে ৰাওনা হ'ব নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী, ডিফুৰ পৰা নিৰ্মল থাপা আৰু বুকাজানৰ পৰা সুদীপ্ত বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এটা দিনৰ পিছতে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ৰাজ্যৰ 5টা সমষ্টিত অনুষ্ঠিত হ'ব লগা ভোটগ্ৰহণক লৈ ব্যস্ত নিৰ্বাচন আয়োগ। ইতিমধ্যে দূৰণিবতীয়া ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল। এই দৃশ্য করিমগঞ্জৰ। 26 এপ্ৰিলত হবলগীয়া ভোটগ্ৰহণৰ বাবে করিমগঞ্জ প্ৰশাসনে বুধবাৰে দূৰণিবতীয়া ভোট কেন্দ্ৰসমূহলৈ নিৰ্বাচনী কৰ্মীক প্ৰেৰণৰ ব্যৱস্থা কৰিছে। বাহনৰ বাহিৰেও কিন্তু 11টাকৈ নৌকাও আছে। কিছুখিনি ঠাইত কিছু ভোট কেন্দ্ৰত যাবলৈ হলে নৌকাৰ প্ৰয়োজন হ'ব, যাৰ বাবে 11টা নৌকাও সাজু ৰখা হৈছে। করিমগঞ্জ আসনৰ 1660টা ভোটগ্ৰহণ কেন্দ্ৰত কৰ্মী পঠাবলৈ করিমগঞ্জ আৰু হাইলাকান্দি প্ৰশাসনে বিভিন্ন খেলপথাৰত এইদৰে সাজু কৰিছে বাহন। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হবলগীয়া ডিফু লোকসভা সমষ্টিটো একেই ব্যস্ততা। ডিফু লোকসভা সমষ্টিৰ মুঠ 1217টা ভোট কেন্দ্ৰৰ ভিতৰত বুধবাৰে 201টা কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল। আমি গোটেই ব্যৱস্থাখিনি কৰিছোঁ যাতে সুকলমে তেওঁলোকে নিজৰ নিজৰ গন্তব্যস্থানত গৈ পাব পাৰে, আৰু যি আমাৰ পলিং ষ্টেচন আছে তাতো গোটেইখিনি ব্যৱস্থা কৰা হৈছে, তেওঁলোকে ভালকৈ থকা মেলা ব্যৱস্থা। আনহাতে বুকাজান বিধানসভা সমষ্টিৰ অন্তৰ্গত দূৰণিবতীয়া 25টা ভোটগ্ৰহণ কেন্দ্ৰলৈ পুৱাৰ ভাগত ৰাওনা হৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। বুকাজান স্থিত ষ্ট্ৰং ৰুমৰ পৰা ভোটিং মেচিন আৰু ভোটগ্ৰহণৰ বাবে লাগতিয়াল সামগ্ৰীসমূহ লৈ নিজ নিজ কৰ্তব্যস্থলীলৈ নিৰাপত্তাৰক্ষীৰ সৈতে ৰাওনা হৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। বাকী থকা 178টা ভোটগ্ৰহণ কেন্দ্ৰলৈ বৃহস্পতিবাৰে ৰাওনা হ'ব নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ দল। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী, ডিফুৰ পৰা নিৰ্মল থাপা আৰু বুকাজানৰ পৰা সুদীপ্ত বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।